আজি বিশ্বকৰ্মাৰ উপলক্ষে আমাৰ ইয়াতে আয়োজন কৰিছে। পণ্ডিত আহি পাইছেহি। সেইফালে খিচিৰি বনাই আছে, ৰেডি কৰি আছে। বিশ্বকৰ্মা পূজাৰ লগত সংগতি ৰাখি সেইদিনা এখন চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিল এয়া উচ্চ শাখাৰ প্ৰতিযোগীসকল, আৰু তেওঁলোকৰ টপিকটো আছিল গ্ল'বেল ৱাৰ্মিং। ঠিক সেইদৰে নিম্ন শাখাৰো চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিল, তেওঁলোকৰ টপিকটো আছিল প্ৰাকৃতিক দৃশ্য বা নহ'লে নিজে ভালপোৱা যিকোনো চিত্ৰ তেওঁলোকক অংকন কৰিবলৈ দিয়া হৈছিল। জাচিংফাও ডান্স কৰিব চেষ্টা কৰিছিল ৰোজা চিনেমাখনৰ ছোটিছি আছা গানটোত। মোৰ নাম জাচিন্তা সন্দিকৈ, মই অমৰপুনাতে গাম। আমি কম মানে Yeah.
থাকে।